Hello everyone, I am your friend Julie. Hello, আজি আমি ধুবুরী নেতাই ধুবুনি ঘাট যাম। তো আহক যাওঁ আহক। আমি একচুয়েলি ধুবুরী টাউনতে থাকোঁ আৰু নেতাই ধুবুরী ঘাট বেছি দূৰ নহয়, টাউনৰ পৰা ষ্ট্ৰেট গ'লেই হ'ল। আৰু ৰাস্তাতে প্ৰেষ্টি আৰু এয়া দাদাই মমো লৈ আহিছে। তো জুলি আৰু মই দুইজনীয়ে মমো আৰু প্ৰেষ্টি খাই এনজয় কৰিলোঁ অলপ। আৰু তো এয়া আমি পাই গ'লোহি ধুবুরীর ইতিহাসে গড়কা নেতাই ধুবুনি ঘাট। তো এই ঘাটটোর ওপরে একটা ডাঙৰ ষ্টৰী আছে যেটো মই কৈ শেষ কৰিব নোৱাৰিম বাৰু। তো ভিতৰলৈ সোমাই যাওঁ আহক। তো এয়া দেখিছে আপোনালোকে কিমান ধুনীয়া দৃশ্য, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত এই ঘাটটো। এইটো চাইডে আপোনালোকে বহিব পাৰে আৰু দেখিছে সেউজীয়া এটা সুন্দৰ পৰিৱেশ। ঠিক এইদৰে এইফালেও আছে তেনেকুৱাই পৰিৱেশ, ইয়াত ফেৰিও ৰখা হয় বাৰু। আৰু ধন্যবাদ এইটো ভিডিঅ' চোৱাৰ বাবে শেষলৈকে। আৰু আপোনালোকে যদি ভাল পালে লাইক কৰিব আৰু মই ধুবুৰীৰ নতুন নতুন এনেদৰে ধুনীয়া জেগালৈ আপোনালোকৰ ওচৰলৈ পুনৰ আহিম।